আজি মই এই বিষয়বস্তুবোৰ দেখুৱাম বুলি ভাবিছোঁ বুকলেট ছিৰিজ আৰু এনচাৰ ও এম আৰ চিট এনচাৰ ও এম আৰ চিট এই এইটো হয় এইটো আপোনালোকক হেল্ল' বন্ধু বান্ধৱীসকল নমস্কাৰ জয় হিন্দ জয় আই অসম আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম আমি এতিয়া এইটো বিষয়বস্তু দেখুৱাম এন্সাৰ চিট ও এম আৰ চিট এইখন এইটো হৈছে বুকলেট ছিৰিজ কুৱেশ্যন পেপাৰ আৰু এনচাৰ চিটটোকো দেখুৱাম মই ভাবোঁ যে ৰিটাৰ্ণ এক্সামতকৈ এইটো বহুত যথেষ্ট গুৰুত্বপূৰ্ণ বিষয়বস্তু কাৰণ ইয়াত সামান্য ভুল হ'লে আপোনাৰ গোটেই ৰিটাৰ্ণ এক্সাম ফেইল হ'ব এতিয়ালৈকে যদি কোনোবাই লাইক দিয়া নাই যদি লাইক এটা এটা দিব প্লিজ নেক্সট ভিডিঅ' লৈ চাওঁ বোলো মোবাইল স্ক্ৰীণলৈ হেল্ল' বন্ধু বান্ধৱীসকল নেক্সট ভিডিঅ'টো লৈ আহিছোঁ নেক্সট ভিডিঅ' আমাৰ যিটো এন কুৱেশ্যন বুকলেট ছিৰিজ ছিৰিজ আৰু এইটো কুৱেশ্যন বুকলেট ছিৰিজটো আৰু এইটো হৈছে এনচৰ অ' এম আৰ চিট এই সামান্যথম বিষয়বস্তুৰ কাৰণে আমি কি কৰোঁ এই ফিজিকেল এফিচিয়েঞ্চি টেষ্টত বহুত গুৰুত্ব দিয়াৰ পিছত পিছতো আমি কি কৰোঁ এই বিষয়বস্তুত ফেইল কৰোঁ এই সামান্য ছয় সাত মিনিটৰ ভিতৰতো আমি নোচোৱাৰ নোচোৱাৰ কাৰণে কি কৰোঁ বহুত বহুত কেণ্ডিডেটে ফেইল হৈ যায় ফিজিকেল এফিচিয়েঞ্চি টেষ্টত কি কৰে বহুত এক্সিলেণ্ট মাৰ্ক ৰানিং মাৰ্ক উঠায় কিন্তু এই বিষয়বস্তুটোত ফেইল হৈ যায় কাৰণ আপুনি কুৱেশ্যন পেপাৰত যদি ছটা কুৱেশ্যন ভুল কৰিলোঁ বা আপোনাৰ ভুল কৰিলেও আপোনাৰ আপুনি এক্সামত পাছ হোৱাৰ চান্সেছ থাকে কিন্তু ইয়াত যদি এটা বিষয়বস্তু যদি আপুনি এটা বিষয়বস্তু যদি আপুনি যদি ভুল কৰে এই বিষয়বস্তু যদি ভুল কৰিলে আপোনাৰ ফেইল হোৱা চান্সেছটো বহুত মই এতিয়া কৈ আছোঁ কেনেকৈ ফিল আপ কৰিব লাগে বিষয়বস্তুটো কেনেকৈ হেৰি কৰিব লাগে চ' কৈ আছোঁ চ' স্কিপ নকৰিব স্কিপ কৰিলে আপুনি বুজি পোৱা বহুত টান হ'ব বুজি পোৱাটো বহুত টান হ'ব এইখনেই হৈছে কুৱেশ্যন বুকলেট ছিৰিজ বুকলেট ছিৰিজ মানে এইখন হৈছে পেপাৰ মানে কুৱেশ্যন পেপাৰটো এনেকুৱা আহিব ওপৰ যিটো ওপৰডোখৰ এনেকৈ আহিব ছ' কোনোবাই যদি স্ক্ৰিপ্ট কৰিছে আই কেন ডু ইট বুলি ইয়াতে চেলেঞ্জ মৰা কথা নহয় এইটো সামান্য এটা ভুলৰ কাৰণে আপোনাৰ গোটেই জীৱনটো আকৌ বহুত পিছ পিছুৱাই লৈ লৈ যাবলগীয়া হয় চ' এইটো চাব কুৱেশ্যন বুকলেট ছিৰিজ ডিটো আছে নাই এই চিৰিজ নাম্বাৰটো আছে নাই এইটো চাব কুৱেশ্যন বুকলেট নাম্বাৰ আছে নাই এইটো চাব এক্সামিনাৰত যদি আপোনাৰ এই এই বিষয়বস্তুটো নাই এক্সামিনাৰ এক্সামিনাৰ গাৰ্ডক কাইণ্ডলি জনাব এইটো বিষয়বস্তু এই বিষয়বস্তুটো চোৱাৰ পিছত আপোনাৰ ৰোল নাম্বাৰ থাকিব ৰোল নাম্বাৰ থাকিব আৰু অ' এম আৰ এনচাৰ চিটৰ ইয়াতে নাম্বাৰটো দিব আৰু ইয়াতে কেণ্ডিডেটৰ কেপিটেল লেটাৰ নিজৰ নামটো লিখিব লাগিব আৰু নিজৰ চিগনেচাৰটো ইয়াত মাৰিব লাগিব আৰু ইয়াত এক্সামিনাৰ গাৰ্ডে আপোনাৰ চহী কৰি দিব ইয়াত ইয়াতে চহী কৰি দিব ইয়াত চহী কৰি দিয়াৰ পিছত এইটো কমপ্লেট অলৰেডি কমপ্লেট ইয়াত ইমান গুৰুত্বপূৰ্ণ বিষয়বস্তু নাই যদিও কিছুমান বিষয়বস্তু ইয়াতো আছে আৰু আমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়বস্তুটো এইটো এইটো আপোনালোকে মন দি চাব ইয়াতে দিয়া আছে এনচু আৰ এম আৰ চিট নং এনচাৰ অ' এম আৰ শ্বিট নংটো আপোনাৰ এই কুৱেশ্যন পেপাৰত যে পঢ়িছিলোঁ আমি কুৱেশ্যন পেপাৰত যিটো পঢ়িছিলোঁ কুৱেশ্যন পেপাৰ যে ইয়াত পঢ়িছিলোঁ এনচাৰ অ' এম আৰ শ্বিট নংটো ইয়াত দিব লাগিব কুৱেশ্যন পেপাৰ শ্বিটত দিব লাগিব আমাৰ এই আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়বস্তুটো এই বিষয়বস্তুটো হৈছে ইয়াতে পাঁচটা আপোনাৰ অপশ্যন দিয়া থাকে পাঁচটা যিটো বিষয়বস্তু দিয়া থাকে এই পাঁচটা বিষয়বস্তু যদি আমি ক্লিয়াৰলি যদি কৰি নাযাওঁ এই বস্তু বিষয়বস্তুটো যদি আমি ক্লিয়াৰলি যদি কৰি নাযাওঁ ক্লিয়াৰলি কৰি নগ'লে আপোনাৰ মেচিনে ক'ব ইউ আৰ এ ফেইল বুলি ছ' মই বিষয়বস্তুটো দেখুৱাইছোঁ এক নম্বৰ অপশ্যনটো বিষয়বস্তুটো আছে কেণ্ডিডেট নেম ইয়াতে এক্সামিনাৰক সুধি ল'ব বা ইয়াতে ক্লিয়াৰলি লিখা থাকে একজে বোলে কেণ্ডিডেট কেণ্ডিডেট নেম কেণ্ডিডেট নেম বুলি হ'লে ইয়াতে কেপিটেলত কেপিটেলত দিব লাগে নে স্মলাৰত লিখিব লাগে ইয়াতে তলত লিখা থাকে এই কেণ্ডিডেট নেম তলতে এইখন পেপাৰ বেলেগ মই বেলেগ এটাৰ পৰা লৈ আহিছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে ছাপ মই মোৰ নামটো ধৰি লওক জ্ঞানদ্বীপ যদি জ্ঞানটো নিজৰ নাম যদি দ্বীপটো যদি টাইটল হয় ইয়াত স্পেচ এটা ৰাখিব লাগিব যদি জ্ঞানদ্বীপটো যদি একেলগে যদি লিখা হয় জ্ঞানদ্বীপ বুলি একেলগে লিখা হয় ইয়াত স্পেচ নালাগে স্পেচ নলগাকৈ লিখিব লাগিব নিজৰ টাইটলটো লিখিব হ'লে আকৌ স্পেচ এটা এটা ঘৰ এৰি খালী ঘৰ এৰি ইয়াত জ্ঞানদ্বীপ গগৈ বা জ্ঞানদ্বীপ বৰুৱা বুলি লিখিব লাগিব ছ' এই বিষয়বস্তুটো হৈছে এক নম্বৰ বিষয়বস্তু হ'ল আমি দুই নম্বৰ বিষয়বস্তুটো লৈ আহিছোঁ দুই নম্বৰ বিষয়বস্তুটো হৈছে ৰুল নম্বৰ আমাৰ ৰুল নম্বৰটো দি আছে ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন ওৱান নাইন ঠিক আছে আমি এনে লিখি লৈছোঁ এইটো এনে আনুমানিক ধৰি লৈছোঁ যে মোৰ ছাপ'জ মোৰ ৰুল নাম্বাৰটো এইটো ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন ওৱান নাইন এইটো কেনেকৈ ফিল আপ কৰিব আপুনি ইয়াতে নটা অপশ্যন দিয়া থাকে জিৰ'টো কৈ দহটা অপশ্যন দিয়া থাকে দহটা ঘৰ দিয়া থাকে এনেকৈ তলৰ তলৰটো ওপৰলৈ দহটা ঘৰ দিয়া থাকে এই এইটো ফাৰ্ষ্টটো ফাৰ্ষ্টৰটো জিৰ' থাকে ছেকেণ্ডৰটো এক থাৰ্ডৰ টো দুই ফ'ৰ্থৰ টু ফ'ৰ্থৰ টু থ্ৰী ফাইভৰ টু চাৰি আৰু ছিক্সৰ টু ফাইভ থাকিব আৰু ছেভেনৰ টু ছিক্স থাকিব এনেকৈ মানে তলৰ পৰা ওপৰলৈ দিয়া থাকে নলৈকে দিয়া আছে মানে নলৈকে দিয়া আছে আপুনি ইয়াত বিচাৰিব লাগিব এইটো জিৰ'টো জিৰ'টো ফাৰ্ষ্টটো গড় জিৰ' এইটো চাৰি ইয়াৰ চাৰি চাৰি একেবাৰে ইয়াত দিব লাগিব আপুনি ইয়াতে চাৰি চাৰিটো গোল চিন্ধিব লাগিব চাৰি চাৰি পাঁচটো গৈ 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 আপুনি পাঁচটো ইয়াতে পাঁচটো ইয়াতে দিব লাগিব পাঁচটো গৈ গৈ নিজৰ নিজৰ তলত আৰু তেনেকৈ তলত গৈ গৈ ছয়টো ইয়াত দিব লাগিব ছয়টো আৰু সাতটো গৈ আপুনি ইয়াত দিব লাগিব ন আঠটো গৈ আপুনি ইয়াত দিব লাগিব নটো গৈ নিজৰ নিজৰ মানে আপুনি এনেকৈ চাব এনেকৈ ওপৰৰ পৰা তললৈ চাব এনেকৈ চালে আপোনাৰ কনফিউজ হয় এই ওপৰৰ পৰা তললৈ চালে বস্ত বিষয়বস্তুটো ওলাই পেলাই ওপৰৰ পৰা ওপৰৰ পৰা তললৈ আৰু নেক্সট থাৰ্ড নম্বৰ আমাৰ যিটো বিষয়বস্তু থাৰ্ড নম্বৰ বিষয়বস্তুটো থাকে ইয়াত চেণ্টাৰ কোড বুলি দিয়া নাই ইয়াত চিট কোড বুলি দিয়া আছে ছিট নাম্বাৰ বুলি কিন্তু চেণ্টাৰ কোড বুলি দিয়া থাকে চেণ্টাৰ কোড যদি এইদৰে এনেদৰে যদি দিয়া থাকে যদি এনেকৈ দিয়া থাকে তেতিয়া আপুনি চাৰি টু চাৰিভাগে নিজৰ জেগাত দিব লাগিব তিনি টু তিনি নিজৰ জেগাত দিব লাগিব দুই টু দুই নিজৰ জেগাত দিব লাগিব এনেকৈ দি দি গোল চিন দিব লাগিব এনেকৈ গোল চিন দিব লাগিব এনেকৈ গোল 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 গোলকৈ দি যাব এনেকৈ গোল গোল মই এক্সাম্পল দেখুৱাইছোঁ সেই মাত্ৰ এনেকৈ গোল গোল দিব পাঁচটো পাঁচভাগত এনেকৈ গোল দিব যিবা এইটো হৈ যোৱাৰ পিছত আমাৰ চাৰি নম্বৰ অপশ্যনটো আহিলে কুৱেশ্যন বুকলেট ছিৰিজ কুৱেশ্যন বুকলেটৰ নাম্বাৰটো যিটো কুৱেশ্যন বুকলেটত আমাৰ নাম্বাৰ আপোনালোকক আগত দেখুৱাইছিলোঁ এইখন যে পেপাৰৰ ওপৰত যে থাকে কুৱেশ্যন বুকলেট নাম্বাৰ কুৱেশ্যন বুকলেট নাম্বাৰটো ইয়াত লিখি ল'লোঁ আপুনি ফিল আপ কৰোঁতে একেটাই ওপৰৰ পৰা তলত যাব চাৰি টু চাৰি চাৰি নিজৰ জেগাত দিব পাঁচ টু পাঁচ পাঁচ পাঁচৰ নিজৰ জেগাত দিব ছয় টু ছয় এনেকৈ দি যাব এনেকৈ গোল চিন দি যাব গোল গোল দি ন ন বাগে এনেকৈ দি যাব আৰু ছয় নম্বৰৰ আটাইতকৈ ইম্পৰ্টেণ্ট বিষয়বস্তুটো হৈছে ছয় নম্বৰ এই ছয় নম্বৰত আপোনাৰ ইয়াতে কুৱেশ্যন পেপাৰ ছিৰিজটো কিমান আছিলে দি আছিলে দি আছিলে এই ডি চিৰিজটো আমি কৰি আছোঁ ধৰি লওক মানে একজাম্পল আমি ডি চিৰিজটো কৰি আছোঁ আমি ডি চিৰিজটো গুল চিন দিব লাগিব এই ডি চিৰিজটো গুল চিন দি এই বক্সত আমি ডি বুলি লিখিব লাগিব কাৰণ যদি আপুনি ডি চিৰিজটো কৰি যদি আপুনি এ টো এটেপ কৰি দিয়া হয় নে গোল চিন দিয়া হয় আপোনাৰ সম্পূৰ্ণ গোটেই এন্সাৰ চিটটোৱে আপোনাৰ ভুল হৈ যাব চ' ইয়াত থাকিব কেণ্ডিডেট ছিগনেচাৰ ইয়াত থাকিব একজামিনাৰ চিগনেচাৰ চ' বিষয়বস্তুটো বিষয়বস্তুটো এইটোৱেই হয় আপোনালোকে নিশ্চয় ভাল লাগিছে চাগে আপোনালোকৰ এটা এটা লাইক দিব ভিডিঅ'টো যদি চাই ভাল লাগিছে কিয়নো আপোনালোকৰ প্ৰতিটো লাইকে আমাৰ মটিভেট বহায় তাকে ক'লোঁ আপোনালোকলৈ মোৰ বহুত শুভেচ্ছা থাকিল ভালকৈ দিব এক্সাম যদি এই এনচাৰ শ্বিট আৰু কুৱেশ্যন বুকলেট ছিৰিজবোৰ যদি লাগে মোক কমেণ্ট বক্সত জনাব মই হোৱাটছআপত দি দিম আপোনালোকক নতুবা জেয়ৰ স্কুৰি ল'ব পৰা হ'ব আৰু এইটো ফ্লিপকাৰ্টতো পোৱা যায় ফ্লিপকাৰ্টত কি হয় দাম বেছি চ' এইটোকে তাকে ক'লোঁ জয় হিন্দ জয় অসম ৰিটাৰ্ণ এক্সাম ভালকৈ দিব বেষ্ট অফ লাগ দিছোঁ থেংক ইউ